পুনৰ স্বাগতম কোড আছে ভাৰতৰ সৰ্ববৃহৎ আৰু বিশ্বৰ দ্বিতীয় বৃহৎ ডিটেনচন কেম্পটো এখন অসমতে আছে এনে এটা বৃহৎ ডিটেনচন কেম্প য'ত একে সময়তে বাস কৰিব পাৰিব 3000 লোক ডিটেনচন কেম্পটো নিৰ্মাণ কৰি থকা হৈছে গোৱালপাৰাৰ মাটিয়াত 46 কোটি টকা ব্যয়ৰে 20 বিঘা ভূমিত নিৰ্মাণ কৰি থকা হৈছে এই ডিটেনচন কেম্পটো ডিসেম্বৰ মাহত সম্পূৰ্ণ হ'ব এই ডিটেনচন কেম্পৰ নিৰ্মাণ কাৰ্য ডিটেনচন কেম্পটোত 15টা অট্টালিকা নিৰ্মাণ কৰি থকা হৈছে প্ৰতিটো অট্টালিকাত 200জনকৈ লোক থাকিব পাৰিব মহিলাৰ বাবে পৃথকে দুটা অট্টালিকা থাকিব কেম্পটোৰ ভিতৰত থাকিব বিদ্যালয় চিকিৎসালয় আৰু লাইব্ৰেৰীৰ সুবিধা দিনে নিশাই নিৰ্মাণ কাৰ্য চলাই থকা হৈছে অৱশ্যে বতৰৰ বিধি পথালিৰ বাবে কিছু বাধাৰো সৃষ্টি হৈছে নিৰ্মাণত চূড়ান্ত এনআৰচি প্ৰকাশৰ পিছতে এই ডিটেনচন কেম্পটো যুদ্ধকালীনভাৱে নিৰ্মাণ কাৰ্য কৰি থকা হৈছে ৱৰ্ল্ডৰ ভিতৰত ছেকেণ্ড এইটো ফাৰ্ষ্ট ইমিগ্ৰেণ্ট থকা বুলি আমি জানো তাৰ এইটো আপোনাৰ 46 কৰোৰৰ কনষ্ট্ৰাকশ্যন হৈ আছে বৰ্তমান ডাইনিং হল কিটচেন প্লাছ আপোনাৰ ৰিক্ৰিয়েশ্যন হল আছে হস্পিটেল আছে ৰিচিপশ্যন হল ৰিচিপশ্যন আছে আপোনাৰ এল পি স্কুলো আছে প্লাছ লাইব্ৰেৰী থাকিব কেপাচিটি আপোনাৰ ইয়াত আপোনাৰ 3000 কেপাচিটি বুলি আমি গম পাইছোঁ এতিয়া হয়তো ডিচেম্বৰৰ ভিতৰত আমি কমপ্লিট কৰিম বুলি ভাবিছোঁ কিন্তু বৰষুণ যদি ভালে ৰাখে ডিচেম্বৰ জানুৱাৰীৰ ভিতৰত কমপ্লিট হৈ যাব দিল্লীত এনআৰচিক লৈ ৰাজনীতি আৰম্ভ হৈছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে বিজেপিয়ে এনআৰচি হলে দিল্লী বিজেপিৰ সভাপতি মনোজ তিৱাৰীয়ে দিল্লী এৰিব লাগিব বুলি মন্তব্য কৰিছিল কেজৰিৱালে তাৰ পিছতে আজি কেজৰিৱালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে বিজেপিয়ে দিল্লীৰ পৰিৱেশ আমি চলাই আছোঁ দিল্লীত এইবাৰ এনআৰচিক লৈ ৰাজনীতি আৰম্ভ হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিয়ে ইয়াৰ প্ৰতিবাদৰ ৰূপ আমি দেখুৱাইছোঁ আৰক্ষীৰ বেৰিকেড ভাঙি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা দিল্লীত আম আদমী পাৰ্টীৰ চৰকাৰ আছে আৰু আম আদমী পাৰ্টীৰ বিৰুদ্ধে তেওঁলোকৰ এই প্ৰতিবাদ অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে তেওঁলোকৰ এই প্ৰতিবাদ আৰক্ষীৰ বাধাকো মানি লোৱা নাই এইসকল প্ৰতিবাদকাৰীয়ে ভাৰতীয় জনতা পাৰ্টীৰ অসংখ্য প্ৰতিবাদকাৰী আৰু তেওঁলোকে আৰক্ষীৰ বেৰিকেড ভাঙি ইতিমধ্যে আগবাঢ়ি গৈছে প্ৰতিবাদী ধ্বনি দিছে তেওঁলোকে অৰবিন্দ কেজৰিৱাল মৰ্দাবাদ ধ্বনি দিছে অৰবিন্দ কেজৰিৱালে কৈছিল এন আৰ চি হলে দিল্লী বিজেপিৰ সভাপতি মনোজ তিৱাৰীয়ে দিল্লী এৰিব লাগিব আৰু সেই মন্তব্যৰ পাছতেই প্ৰতিবাদী ৰূপ দেখিবলৈ পোৱা গৈছে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা তাৰ পিছতে আজি কেজৰিৱালৰ বিৰুদ্ধে বিজেপিয়ে যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে সেই প্ৰতিবাদী কাৰ্যসূচীক বাধা দিবলৈ পানী হিলৈ ব্যৱহাৰ কৰা হৈছে পানী হিলৈ নিক্ষেপ কৰা হৈছে প্ৰতিবাদকাৰীসকলক কিন্তু প্ৰতিবাদকাৰীসকল নাচুৰবান্দা হৈ আছে সেই স্থানত ব্যাপক আৰু তীব্ৰ ৰূপত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ইয়াৰ জংগী ৰূপত বিজেপিৰ কৰ্মকৰ্তা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে তেওঁলোকৰ হুংকাৰ কাৰণ অৰবিন্দ কেজৰিৱালে উল্লেখ কৰিছিল যে এন আৰ চি হলে দিল্লী বিজেপিৰ সভাপতি মনোজ তিৱাৰীয়ে দিল্লী ত্যাগ কৰিব লাগিব তাৰ পাছতেই সকলো বিজেপিৰ কৰ্মকৰ্তা একগোট হ'ল আৰু আম আদমী পাৰ্টীৰ নেতা তথা দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে জংগী প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে কেজৰিৱাল হাই হাই এই ধ্বনি দিছে বিজেপিৰ প্ৰতিবাদকাৰীসকলে কেজৰিৱাল মুৰ্দাবাদ কেজৰিৱাল গ' বেক বিজেপিৰ এইসকল কৰ্মকৰ্তাৰ এই ধ্বনি শুনিবলৈ পোৱা গৈছে দিল্লীৰ ৰাজপথত আৰক্ষীৰ বিশাল বাহিনী তাত উপস্থিত আছে কিন্তু আৰক্ষীৰ বাধাকো কেৰেপ কৰা নাই প্ৰতিবাদকাৰীসকলে ইতিমধ্যে কেইবাখনো বেৰিকেড ভাঙি পেলাইছে লগতে প্ৰতিবাদকাৰীসকলৰ দাবী যেতিয়ালৈকে অৰবিন্দ কেজৰিৱালে ক্ষমা নুখুজিব তেতিয়ালৈকে তেওঁলোকৰ প্ৰতিবাদ অব্যাহত থাকিব অৰবিন্দ কেজৰিৱালে দিল্লী বিজেপিৰ সভাপতিগৰাকীয়ে এন আৰ চি যদি হয় তেনেহ'লে দিল্লী ত্যাগ কৰিব লাগিব বুলি মন্তব্য কৰিছিল তাৰ পাছতেই প্ৰতিবাদৰ এই ৰূপ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে আমি কৈছোঁ যে ডিব্ৰুগড়ৰ কানৈ মহাবিদ্যালয়ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হৈছে তেওঁৰ মন্তব্য আমি শুনা লৈছোঁ কি কয় তেওঁ কানৈ মহাবিদ্যালয়ত উপস্থিত হৈ এইখিনি মই বিশেষভাৱে তেখেতসকলক আহ্বান জনাইছোঁ আৰু মোৰ বিশ্বাস এইখন মহাবিদ্যালয় একালত গৈ ভাৰতবৰ্ষৰ উল্লেখযোগ্য মহাবিদ্যালয় হিচাপে ই স্বীকৃতি বুটলিবলৈ সক্ষম হ'ব আৰু মইতো সেইসকল মহান ব্যক্তিলৈ মোৰ
গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করছো যে সকলে এই মহাবিদ্যালয় প্রতিষ্ঠা কালত উল্লেখযোগ্য বরঙনি আগবাইছে। কানৈ পরিয়ালক মানে বিশেষ কৃতজ্ঞতা জানাইছো। আর মোর অধ্যয়নের সময় অধ্যাপক কল্যাণ বড়ুয়া স্যার অধ্যক্ষ হিসেবে সেই সময় ইয়াত কার্যনির্বাহ করেছিল, তেখেতলৈ মই গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করছো। আর মানে সকলে মানে সহযোগিতা কামনা করছো যাতে সকলে মিলি এই যে প্লেটিনাম জুবিলি, এই জুবিলির প্রতিটি কার্যসূচী সফল করে তোলা হয়। ক্রিকেট খেলেছিল এখন ফিল্ডের এটা উন্নতি হওয়া নাই, আপনি আবার চাই গেছি কিনা করব? আমি আগন্তুক দিন নিশ্চিতভাবে করি, মই আজি ইয়াতে অ্যানাউন্সমেন্ট করা নাই, অ্যানাউন্সমেন্ট করবলে বেয়া লাগে, কিন্তু মনত বহুতখিনি পরিকল্পনা আছে। আর আমি ইয়াতে নিজেই কুড় মারি নিজেই পিচ বনায়, আমি ইয়াতে কিবা গোবর আনি পেলায় পিচ বনায় লিপি মেলি শুকুয়াই ইয়াত ক্রিকেট খেলেছিল, এই স্মৃতিবিলাক এতিয়াও অত্যন্ত সজীব হয়ে আছে। গতি পৃথিবীর বুকুত নোৱাৰা কোনো কাম থাকিব নোৱাৰে, সকলো সম্ভব, কেবল একাগ্রতা লাগে, পরিশ্রম লাগে, সততা নিষ্ঠাৰে মই ভাবো আগবাঢ়ি যোৱাৰ মানসিকতা লাগে। আর সেইখিনি শক্তি কানৈ পরিয়ালটোৰ মাজত মজুত আছে আর তেখেতসকল আগবাঢ়ি যাব পাৰিম। আকৌ আহিল শরৎ, সংগোপনে ধরালৈ নামিছে শরৎ, শরতর আগমনে ধরালৈ আদৰিছে শক্তির অধিষ্ঠাত্রী দেবী মা দুর্গা। দুর্গতিনাশিনী দেবী দুর্গাক আদরিবলৈ এতিয়া রাজ্যের বিভিন্ন পূজাস্থলীত ব্যাপক প্রস্তুতি চলিছে। সাজু হৈছে নলবাৰীৰ ঐতিহ্যমণ্ডিত বিলবেশ্বৰ দেৱালয়ও। রজা নাগেক্ষৰৰ দিনতে স্থাপন হওয়া এই ঐতিহ্যমণ্ডিত বিলবেশ্বৰ দেৱালয়ত এইবারও প্রতিপদ তিথিৰ পৰা বিজয়া দশমীলৈকে অনুষ্ঠিত হব দুর্গা মাৰ পূজা। পূর্বৰ দৰে নবমী পূজা দেৱালয়ৰ চৌহদতেই হব মহ বলি। লোকবিশ্বাস অনুসৰি এই দেৱালয়ত মহ বলি দিলে ভক্তৰ মনোবাঞ্ছা পূৰণ হয়, সেয়েহে এই বেলিও এতিয়ালৈকে ভক্তই দেৱী শৰণত আগবঢ়াইছে ৪০টাতকৈও অধিক মহ। ইয়াৰ উপৰিও পূজাৰ প্ৰতিটো দিনতেই অতি প্ৰাচীন এই দেৱালয়ত লাখ লাখ ভক্তৰ সমাগম ঘটে। বিল্লেশ্বৰ দেৱালয়ৰ পৰা ৩ কিলোমিটাৰ পিছফালে পশ্চিম ফালে আমাৰ এডাল ৰামকলৰ গছত এই গছত এইটো হয়। এই আচৰিত বিল্লেশ্বৰ দেৱালয়ৰ পৰা ৩ কিলোমিটাৰ পিছফালে পশ্চিম ফালে আমাৰ এডাল ৰামকলৰ গছত এই গছত এইটো হয়। এই আচৰিত কথা ভক্তগণ ৰাইজে জানিব লাগে, কি আচৰিত, এটা গুটিৰ পৰাই এই পুলিটো হয়। তাৰপিছত এই কলডাল আমি এমাহ আগত দেখিছোঁ ইমান কণ আছিল, এমাহ পিছত সেইটো দেখিব যে একদম দেৱীৰ আকাৰ লৈ পেলাই মানে তেওঁ মানে ধুনীয়াকৈ নিজে নিজেই মানে হেৰি হৈ থাকে। আচলতে ৰামকলকে প্ৰাধান্য দিয়া, ৰামকলকে প্ৰাধান্য দিয়া, আৰু আমাৰ ইয়াত যিহেতু এনে মূৰ্তি নাথাকে, ৰামকলৰ দ্বাৰাই আমি দেৱী সজাওঁ, মাক সজাই লওঁ। এইখিনি মুহূৰ্তত কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ সংবাদ মেল সম্বোধন কৰিছে, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সমালোচনা কৰিছে, পোনপটি সম্প্ৰচাৰত লৈ গৈছো। বিনিয়োগ হৈছে এতিয়া তাতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ যিজনে অনুবৰতে মিছা কথাই কয়, মুখ্যমন্ত্ৰী ডাঙৰীয়াইও অসমৰ মানুহক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰিছে। আমি খবৰ কৰিলোঁ যে এই ৫২,০০০ কোটি টকা ক'ত বিনিয়োগ হৈছে এডভান্টেজ আসামৰ পিছত। আমাক ক'লে যে বোলে পেট্রোলিয়াম হাইড্রোকার্বন সেক্টরত হয়েছে। হাইড্রোকার্বন সেক্টরত আটাইতকৈ বেছি বিনিয়োগ করবলে ওলাইছে আপনাদের জানে যে নুমলীগড় রিফাইনের এক্সপানশন। নুমলীগড় রিফাইনের যুক্ত শোধন ক্ষমতা 3 মিলিয়ন মেট্রিক টন বছরি, এই শোধন ক্ষমতা এতিয়া 9 মিলিয়ন মেট্রিক টন বৃদ্ধি করা হয়। কিন্তু মই মুখ্যমন্ত্রী ডাঙরিয়াক উনুকিয়া দিব খুঁজিছোঁ যে এই NRLৰ এক্সপানশন প্ৰজেক্টটো 2012 চনত 12 প্লেনত, তেতিয়া প্লেনিং কমিশ্যন আছিলে, 12 প্লেনত মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ তলত এইটো বিনিয়োগ হিচাপে তেতিয়াই এই কথাবিলাক ৰেজিষ্ট্ৰেশ্যন হৈছিলে আৰু তেতিয়াৰ পৰা আগবাঢ়িছে। এতিয়া হোৱাত আমি বেয়া পোৱা নাই, এই গোটেই NRLৰ যিটো এক্সপানশ্যন প্ৰগ্ৰেম শোধন ক্ষমতা তেওঁলোকে 3 গুণ বঢ়াইছে বা বঢ়াব, তেওঁলোকে ক্ৰুড অইল একেবাৰে পাৰাদ্বীপৰ পৰা পাইপলাইন বনাব NRL ৰিফাইনেৰীলৈকে, কাৰণ এতিয়া অসমত ক্ৰুড অইল পৰ্যাপ্ত পৰিমাণে নাই, গতিকে তেওঁলোকে ইম্পৰ্টেড ক্ৰুড অইল আনিব, পাৰাদ্বীপৰ পৰা NRLলৈ পাইপলাইন বহুৱাব, আৰু শোধন কৰি পেট্ৰল ডিজেল এইবিলাক বনাই পেলাই তেওঁলোকে কি কৰিব, NRLৰ পৰা প্ৰডাক্ট পাইপলাইন এডাল বেলেগে বনাব শিলিগুৰিলৈ, শিলিগুৰিৰ পৰা আকৌ শিলিগুড়ি টার্মিনেলত সেইখিনি জমা হওয়ার পিছন শিলিগুড়ির পর আক বাংলাদেশের রংপুরলৈ পার্বতীপুরলৈ
প্রায় 135 কিলোমিটার, তাত আরও এডাল প্রডাক্ট পাইপলাইন বনাব। স্বাভাবিকতে এইবিলাক বনোৱাৰ বিনিয়োগ হ'ব, আৰু গোটেই সমগ্ৰ বিনিয়োগত তেওঁলোকৰ যিটো পৰিকল্পনা 2012 চনৰ পৰা চলি আহিছে, আৰু এই পৰিকল্পনাত তেওঁলোকে সামগ্ৰিকভাৱে যেতিয়া কমপ্লিট হ'ব, তাৰ লগতে এনআৰএলত এটা পেট্ৰকেমিকেলছ তেওঁলোকে সংযুক্ত কৰিব, যেনেকৈ আগতে বঙাইগাঁও ৰিফাইনেৰিছ আছিলে। গতিকে স্বাভাৱিকতে গোটেইখিনিত বিনিয়োগ তেওঁলোকে হিচাপ কৰা মতে প্ৰায় 30,000 কোটি টকাৰ ওচৰাচুৰি হ'ব। গতিকে 30,000 কোটি টকাটো ইয়াতে আহিলে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কোৱা মতে এডভান্টেজ আসামৰ পিছত আহিছে বুলি কৈছে, এইটো পিছত নহয়, এইটো এটা অনগয়িং প্ৰচেছ। আৰু পেট্ৰলিয়াম